নমস্কাৰ সকলোকে স্বাগতম জনায় ষ্টুডিঅ'ত মই জাহ্নবী। নিৰ্বাচনী দায়িত্ব পালন কৰি থকা অৱস্থাতে মৃত্যুক খাব দিলে CRPF জোৱানে। ছত্তীশগড়ত নিৰ্বাচনী দায়িত্বৰ মাজত যিহেতু নিজৰ কৰ্তব্য পালন কৰি আছিল আৰু কৰ্তব্য পালন কৰি থকা সময়ছোৱাতে হঠাৎ সংজ্ঞাহীন পৰে CRPF জোৱানজন আৰু অৱশেষত মৃত্যুক খাব দিবলগীয়া হয় অসমৰ CRPF জোৱানজনে। লৈ আহিছোঁ সবিশেষ। নিৰ্বাচনী দায়িত্ব পালন কৰি থকাৰ সময়তেই সংঘটিত হয় শোকাবহ ঘটনা। আকস্মিক মৃত্যু খাব দিলে এজন CRPF জোৱানে। নিজৰ কাম কৰি থকা বা কৰ্তব্য পালন কৰি থকা অৱস্থাতে আকস্মিকভাৱে মৃত্যু খাব দিলে CRPF জোৱানে। ছত্তীশগড়ত কৰ্মৰত হৈ আছিল মুছলপুৰৰ যুৱক চন্দন ডেকা। কৰ্তব্য পালনৰ বাবে প্ৰায় 5 কিলোমিটাৰ খোজকাঢ়ি গৈ সংজ্ঞাহীন হৈ পৰে জোৱানজন। চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও মৃত্যু খাবতে চন্দন ডেকা। কৰ্তব্যৰত অৱস্থাতে মৃত্যু খাব দিবলগীয়া হয় চন্দন ডেকাই। স্বগৃহলৈ জোৱানজনক অনাৰ পিছতে কান্দোনৰ ৰোল। এতিয়া সমগ্ৰ অঞ্চলটোত কান্দোনৰ ৰোল উঠা দেখিবলৈ পোৱা গৈছে। অগণন গুণমুগ্ধই শেষ বিদায় জনাইছে জোৱানজনক। অসংখ্য লোকে ভিৰ কৰিছেহি ঘৰত আৰু এতিয়া এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে পত্নী পুত্ৰ আৰু নৱসিয়াটি কন্যা সন্তানক এৰি থৈ যায় জোৱান চন্দন ডেকাই। আৰু এইদৰে শেষ বিদায় জনোৱা হয়, সন্মান জনোৱা হয় শেষবাৰৰ বাবে চন্দন ডেকাক। যিহেতু ইতিমধ্যে চন্দন ডেকাৰ মৃতদেহ আহি উপস্থিত হৈছে সেই বাসগৃহত। তাৰ পিছত এতিয়া বাসগৃহৰ লগতে সমগ্ৰ অঞ্চলটোতেই এক শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। ছত্তীশগড়ত কৰ্মৰত হৈ আছিল মুছলপুৰৰ যুৱক চন্দন ডেকা। যিহেতু ছত্তীশগড়ত নিৰ্বাচনী দায়িত্ব পালন কৰি আছিল, কৰ্তব্য পালন কৰি আছিল, কৰ্তব্য পালন কৰি থকা অৱস্থাতেই হঠাৎ হয় চন্দন ডেকাই। কৰ্তব্য পালনৰ বাবে প্ৰায় 5 কিলোমিটাৰ খোজকাঢ়ি গৈ সংজ্ঞাহীন হৈ পৰে। আৰু যদিও হাস্পাতালত ভৰ্তি কৰোৱা হয় কিন্তু হাস্পাতালত ভৰ্তি কৰালে খাব দিবলগীয়া হয় দেখাই। আৰু এইদৰে নিজৰ দায়িত্ব পালন কৰি থকা সময়ছোৱাতে এইদৰে আকস্মিকভাৱে মৃত্যু খাব দিবলগীয়া হোৱাত এতিয়া এইদৰে শোকাকুল বিৰাজ কৰিছে। চন্দন ডেকাৰ মৃতদেহ আহি উপস্থিত হৈছে বাসগৃহত আৰু বাসগৃহত এতিয়া অসংখ্য ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। শেষবাৰৰ বাবে চন্দন ডেকাক এতিয়া এইদৰে বিদায় জনাইছে CRPF জোৱানজনে, যিহেতু ছত্তীশগড়ত কৰ্মৰত হৈ আছে নিৰ্বাচনী দায়িত্ব পালন কৰি আছে। আৰু তাৰ মাজতে হঠাৎ এইদৰে খাব দিবলগীয়া হয় যুৱক চন্দন ডেকাই। আৰু এতিয়া চন্দন ডেকাৰ মৃত্যুত সমগ্ৰ অঞ্চলটোত এক শোকাকুল পৰিৱেশ কান্দোনৰ ৰূপ উঠিছে। পৰিয়ালবৰ্গ কান্দোনত ভাগি পৰিছে, কিয়নো মৃত্যুৰ সময়ত পত্নী পুত্ৰৰ সৈতে এটি নমহীয়া কন্যা সন্তান এৰি থৈ যায় চন্দন ডেকাই। আৰু যিহেতু নমহীয়া কন্যা সন্তান আছে, পত্নী পুত্ৰ আছে, তেনেস্থলত চন্দন ডেকাৰ মৃত্যুত এতিয়া পৰিয়ালৰ মাজত কান্দোনৰ ৰূপ উঠা দেখিবলৈ পোৱা গৈছে। পত্নী কান্দোনত ভাগি পৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ অঞ্চলটোত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। প্ৰতিগৰাকী লোক বা প্ৰতিগৰাকী অঞ্চলবাসী আহি এইদৰে শেষবাৰৰ বাবে চন্দন ডেকাক বিদায় জনাইছে। অন্তিমবাৰৰ বাবে জোৱানজনক এইদৰে বিদায় জনোৱা দেখিবলৈ পোৱা গৈছে। আনকি জোৱানগৰাকীৰ মৃত্যুত এইদৰে সমগ্ৰ অঞ্চল শোকস্তব্ধ হৈ পৰিছে। প্ৰত্যেকৰে চকুত চকুপানী দেখিবলৈ পোৱা গৈছে। যিহেতু আকস্মিকভাৱে নিজৰ দায়িত্ব পালনৰ মাজতে এইদৰে মৃত্যুক খাব দিবলগীয়া হয় মুছলপুৰৰ এইগৰাকী চন্দন ডেকা। আৰু যিহেতু ছত্তীশগড়ত CRPF জোৱান হিচাপে কৰ্মৰত আছিল চন্দন ডেকা, কিন্তু হঠাৎ এইদৰে মৃত্যু খাব দিবলগীয়া হয়। কৰ্তব্য পালনৰ বাবে প্ৰায় 5 কিলোমিটাৰ খোজকাঢ়ি গৈ আছিল আৰু খোজকাঢ়ি গৈ থকা অৱস্থাতে হঠাৎ সংজ্ঞাহীন হৈ পৰে চন্দন ডেকা। যদিও হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল কিন্তু কৰুণভাৱে মৃত্যু খাব দিবলগীয়া হয় এইদৰে চন্দন ডেকাই। তাৰপিছতেই চন্দন ডেকাৰ মৃতদেহ আহি উপস্থিত হৈছে সেই বাসগৃহত, যিহেতু মুছলপুৰৰ ঘৰ চন্দন ডেকাৰ। গতিকে মুছলপুৰৰ বাসগৃহত আহি উপস্থিত হৈছে মৃতদেহ। আৰু ইফালে চন্দন ডেকাক এইদৰে শেষবাৰৰ বাবে সন্মান জনোৱা হৈছে। অন্তিমবাৰৰ বাবে এইদৰে তেওঁক সন্মান সহকাৰে বিদায় জনাইছে। লগতে সকলো প্ৰতিগৰাকী লোক বা অঞ্চলবাসী এইদৰে ভিৰ কৰিছে চন্দন ডেকাৰ বাসগৃহত, চন্দন ডেকাক অন্তিমবাৰৰ বাবে বিদায় জনাবলৈ, শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ এইদৰে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকৰ চকুত চকুলো দেখিবলৈ পোৱা গৈছে। যিহেতু এইদৰে মৃত্যুক খাব দিবলগীয়া হয় কৰ্মৰত অৱস্থাতে চন্দন ডেকাই, অঞ্চলকৈ শেষ কৰাৰ বাবে এইদৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। সন্মান সহকাৰে অৱশেষত বিদায় জনোৱা হৈছে চন্দন ডেকাক। আৰু এতিয়া সমগ্ৰ অঞ্চলটোতে এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। চন্দন ডেকাৰ বাসগৃহত এক শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু পত্নী পুত্ৰৰ সৈতে এটি নমহীয়া কন্যা সন্তানকো এৰি থৈ যায় চন্দন ডেকাই, যাৰ ফলত পৰিয়ালটোৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে।
পরিয়ালৰ প্ৰতিগৰাকী লোক কান্দনত ভাগি পৰিছে সমগ্র অঞ্চলটোৰ লগতে এতিয়া চন্দন ডেকাৰ বাসগৃহত এইদৰে কান্দনৰ ৰুঠা দেখিবলৈ পোৱা গৈছে মুঠাৰ ওপৰত মুছলপুৰত এতিয়া এইদৰে কুকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু এইদৰে কৰ্তব্যৰত অৱস্থাতে বা নিৰ্বাচনী দায়িত্ব পালন কৰি থকাৰ মাজতে এইদৰে চিআৰপিএফ জোৱানগৰাকীয়ে করুণভাবে মৃত্যু খাব দিবলগীয়া হয় অর্থাৎ সংজ্ঞাহীন হয়ে পড়ে আর সংজ্ঞাহীন হয়ে পড়ার পিছতেই যদিও চিকিৎসালয় নিয়া হয় কিন্তু অবশেষত চিকিৎসকে মৃত ঘোষণা করে চন্দন ডেকাক আর চন্দন ডেকার মৃত্যুত এটা মুছলপুরত এনেদরে শোকাকুল পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে চন্দন ডেকার বাসগৃহত এতিয়া অসংখ্য লোকে এইদরে ভিড় করেছে এবার শেষবারের চাবলে শেষবারের বিদায় জানাবলে বা শ্রদ্ধাঞ্জলি জ্ঞাপন করবলে এইদরে ইয়াত সকলে ভিড় করা পরিলক্ষিত হয়েছে যেহেতু নিজের দায়িত্ব পালন করেছিল কিন্তু দায়িত্ব পালন করে থাকা অবস্থাতে সিআরপিএফ জওয়ানগারকে এইদরে মৃত্যু খাবতলিয়া হয় ইয়ার পিছত এতিয়া সমগ্র অঞ্চলটাতে এনে ধরনের শোকাকুল পরিবেশে বিরাজ করেছে প্রতিগী লোকের চকুলো দেখবলে পাওয়া গেছে যখন তো শেষবারের বিদায় জানাবলে আছে প্রতিগী এটোপাল চকুলো টুকিছে চন্দন ডেকার সমান্তরালক পরিয়ালের মাজত এতিয়া এইদরে কান্দনের উঠা দেখবলে পাওয়া গেছে যেহেতু পত্নী পুত্র আছে এটি নমহিয়া কন্যা সন্তানও আছে তেনেস্থলত সকল এতিয়া এইদরে শোকত ভাগি পড়া দেখবলে পাওয়া গেছে ছত্তিশগড়ত কর্মরত হয়েছিল ছত্তিশগড়ত কর্মরত হয়ে থাকা চন্দন ডেকা এইদরে আকস্মিকভাবে মৃত্যু খাব দিবলগীয়া হওয়াত মুছলপুরত এতিয়া এনে ধরনের পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে হয় 25 এপ্রিলের দিনাখন কি বলে কয় মানে ছত্তিশগড়ের পর ইলেকশন ভোটের কারণে 13 কি বলে কয় ক্যাম্পলে গিয়েছিল স্কুল এখন ভোটের কারণে যা টাইম সে তো গাড়িতে গেছিল তারপর 5 কিলোমিটার ডিস্টেন্স খোজকাড়ি গল তারপরে খোজকাড়ি যাওয়ার পরে মূল ঘুরাই কিনে হাতের মানে নেপা হল আর সেইখানে আপনার দাদা হয় মোটা কি বছর চাকরি 2003 ভর্তি হয়েছিল নমাইলত বেশি আসলে আর ভরেন্টার সময় দিন হয়েছিল আবিলাক ছত্তিশগড় আছে লাইফ দাদা বৌ বৌ দাদার আর কি বলে কয় ডাঙর ছোৱালীজনী আর সর লড়া এটা আছে নমহিয়া এইখানে কিমান চনত যোগদান করেছিল সিআরপিএফ 2003 চনত নমাইলত নমাইলত যোগদান করেছিল কেজন আছিল ভাই বৌ আপনার আমি দুজনে এটা আমার ভাই মনে করে যেহেতু আর কি কম আর একেলগর সতীর্থ এজন একেলগর ভর্তি হয় একেলগে আসিল কিন্তু আজি আমার মাজত বিদায় লাগে এইখানে তো আর কবলে আমার ভাষায় নাই আপনাদের গমে পরিস্থিতি কি হব পারে লগর বন্ধু এজন যেটা কেনেকা হয় গতি মই কি কম আর একেলগে কাম করি নাকি আপনি সিআরপি হয় একেলগে মানে ছত্তিশগড় একেলগে আসিল একেলগে আসিল হেডকোয়ার্টার থাকা আসিল আমি এই গেটত ডিউটি করা আসিল কেনেকা কি হল ঠিক কেনেকে মানে ইলেকশন ডিউটি আসিল না ইলেকশন ডিউটি গেছিল বাইরে ডিউটি মানে তাই মানে বতরটো অলপ গরম নে এই গরমত মানে ডিউটি যাওয়াতে অল্প কিনা হল নাকি বোধ হয় তেনেকে ডিউটিত তো মানে যাওয়া নাছিল তো শুনা মানে তেনেকে হয়েছে আর গরম আসলে অল্প আর এই ক্ষেত্রে বোধ হয় অল্প বিপিটো অল্প হাই আসলে বোধ হয় বাকিখিনি তো ডিউটিত গিয়ে থাকা সময় তারমানে অল্প মূর ঘরুয়া নিচিনা হল তারপর তেনেকে হাত ভরিবিল কপি উঠিলে তারপর মানে হসপিটালের নিবাহ সময়খানি নেপালে আর তেনেকাতে হয়ে গেছে গেছটো ইমানখিনিয়ে আর